নমস্কার ছাৰ বাইদেউসকল, এবি এডুকেশ্যন ইউটিউব চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক আন্তৰিক স্বাগতম জনাইছোঁ। আজি আমি এইটো ভিডিঅ'ৰ মাধ্যমেৰে কেন্দ্ৰীয় চৰকাৰৰ অন্তৰ্গত পেঞ্চনাৰসকলৰ চেলাৰী আৰু পেঞ্চনক লৈ কেইটামান ডাঙৰ খবৰ আমি দিবলৈ ওলাইছোঁ। সেয়েহে ৰাজ্যিক বা কেন্দ্ৰীয় কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰবোৰ আমি এইটো চেনেলৰ জৰিয়তে প্ৰকাশ কৰোঁ। আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো অন কৰি পৰৱৰ্তী সময়ত আমাক ভিডিঅ' প্ৰদান কৰিবলৈ উৎসাহ প্ৰদান কৰিব। সেয়েহে আপোনালোকৰ বহুমূলীয়া সময় নষ্ট নকৰি আজি আমি ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ। প্ৰথম খবৰটো প্ৰকাশ পাইছে পেঞ্চনভোগীসকলৰ বাবে। পেঞ্চনভোগীসকলৰ বাবে ভাল খবৰ, কেন্দ্ৰীয় চৰকাৰে মুকলি কৰিছে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ছাপৰ্টেড কমন ছিংগল পেঞ্চন পৰ্টেল। এয়া নিশ্চয় ভাল খবৰ। আপোনালোকে এতিয়া নিজৰ পেঞ্চন এটা মোবাইল এপৰ জৰিয়তে ট্ৰেক কৰিব পাৰিব আৰু যেতিয়াই ইচ্ছা তেতিয়াই টকা উলিয়াব পাৰিব, যাতে বয়সস্থ মানুহৰ সুবিধা হয়। তেওঁলোকৰ অসুবিধা নোহোৱাকৈ সমস্ত বেংক ট্ৰেনজেকশ্যন মোবাইলৰ জৰিয়তে চাব পাৰে, ব্যৱহাৰ কৰিব পাৰে। তাৰ বাবেই আৰ্টিফিচিয়েল কমন ছিংগল পেঞ্চন পৰ্টেল পেঞ্চন বিভাগে মুকলি কৰিবলৈ গৈ আছে আৰু এই পৰ্টেলৰ নাম ভৱিষ্যত পৰ্টেল ৰাখিছে। আৰু পি এম কাৰ্যালয়ত কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী জিতেন্দ্ৰ সিঙে এই কথা ঘোষণা কৰে। এই পৰ্টেলে পেঞ্চনভোগী আৰু অৱসৰপ্ৰাপ্ত কৰ্মচাৰীক অট'মেটিক এলাৰ্ট পঠাব। পেঞ্চনাৰসকলৰ লগতে পৰিয়ালৰ মানুহৰ সৈতেও এই এপৰ দ্বাৰাই সম্পৰ্ক সাধিব। নিয়মিত দৈনন্দিন অসুবিধা মতামত আদিৰ সু ব্যৱস্থা তথা কিবা বিসংগতি হ'লে সেয়া সমাধান কৰিব পাৰিব। এয়া সম্পূৰ্ণ ডিজিটেল মাধ্যম হ'ব। চৰকাৰে আধিকাৰীক জনাইছে যে নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে প্ৰি ৰিটায়াৰমেণ্ট ৱৰ্কশ্বপ সঞ্চালন কৰিব, যাতে ইয়াৰ জৰিয়তে পেঞ্চনাৰসকলে এই বিষয়ে অধিক জানিব পাৰে। বিশেষ অসুবিধা হ'লে যাতে সেয়া পুনৰাই সংশোধন কৰিব পাৰে। এইবাৰ আমি আপোনালোকক দ্বিতীয় খবৰ দিবলৈ ওলাইছোঁ, সেয়া হ'ল পেঞ্চনাৰে হোৱাটছআপৰ জৰিয়তে লাভ কৰিব পেঞ্চন শ্লিপ। হয়, আপোনালোকে ঠিকেই শুনিছে, পেঞ্চনভোগীসকলৰ বাবে স্বস্তিৰ খবৰ হ'ল পেঞ্চন আৰু পেঞ্চনভোগী কল্যাণ বিভাগে বেংকক নিৰ্দেশ দিছে যে পেঞ্চনভোগীয়ে হোৱাটছআপত পেঞ্চন শ্লিপ ল'ব খুজিলে হোৱাটছআপৰ জৰিয়তে পেঞ্চনাৰসকলে পেঞ্চন শ্লিপ লাভ কৰিব পাৰিব। এইবাৰ আমি আপোনালোকক তিনি নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ, সেয়া হ'ল ORP2 এৰিয়াৰ 16 জনৰ ভিতৰত দিব লগা আছিল। সুপ্ৰিম কোৰ্টেও এই টকাখিনি মোকলাই দিবলৈ কৈছিল, যাৰ ফলত পূৰ্ব সৈনিকসকলে দাবী জনাইছে যে সুপ্ৰিম কোৰ্টে ইয়াৰ ওপৰত চুঅ মতো যি আছে সেইমতে পেঞ্চনভোগীসকলক ORP2ৰ যি ৰিভিজনৰ এৰিয়াৰৰ ওপৰত টকাখিনি দিব লাগে। ইয়াৰ ওপৰত সুপ্ৰিম কোৰ্টে চুৱা মতুলে আৰু ORP2ৰ এৰিয়াৰৰ টকাখিনি মোকলাই দিব লাগে। এই ক্ষেত্ৰত যিমান পলম হ'ব সেই পলম হোৱাৰ সময়খিনি পৰিপূৰ্ণ কৰিবলৈ চৰকাৰক 12% সুদমতে ORP2ৰ এৰিয়াৰৰ টকাখিনি মোকলাই দিবলৈ পূৰ্ব সৈনিকসকলে দাবী জনাইছে। এতিয়া আমি আপোনালোকক 4 নম্বৰ খবৰটো দিবলৈ ওলাইছোঁ যে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ বহুতো বাতৰি কাকতে প্ৰকাশ কৰিছে যে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ডি এ ডি আৰ 5% বা 6% বৃদ্ধি পাব বুলি তেওঁলোকে বাতৰি পৰিৱেশন কৰিছে। আপোনালোকে সেই মিছা বাতৰিৰ প্ৰতি মনোযোগ নিদিব। আপোনালোকে হয়তো বহুতো এনেকুৱা চেনেল চাই সেয়ে আমি কৈছোঁ কেতিয়াও সেই 5% 6%লৈকে বৃদ্ধি নহয়, যি নহওক 4%লৈকে বৃদ্ধি পোৱাৰ আশা আছে। এতিয়াও মে আৰু জুন মাহৰ 5% প্ৰকাশ পাবলৈ বাকী। আমি অলৰেডি ডিয়ে কিমান বৃদ্ধি পাব সেই সম্পৰ্কে আমি 2-3টা ভিডিঅ' আমাৰ চেনেলৰ জৰিয়তে প্ৰকাশ কৰিছোঁ, আপোনালোকে চাব পাৰে। আৰু আপোনালোকে যাতে মিছা বাতৰিত মনোযোগ নিদিয়ে। ভিডিঅ'টো ভাল লাগিলে আপোনাৰ আন আন বন্ধু বান্ধৱীৰ হোৱাটছআপ গ্ৰুপলৈ শ্বেয়াৰ কৰিব। আনহাতে আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চৰকাৰী কৰ্মচাৰী আৰু চাকৰিয়ালৰ লগত জড়িত সেউতীয়া খবৰবোৰ নিয়মীয়াভাৱে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।